সেইটো কাৰণে ছাৰৰ কথা শুনি ভয় লাগিছে। এইটো কাৰণে মানে আমি লিংক আছে বুলি ক'লে যাৰে লিংক আছে জোৰ পোৱা হ'লে উঠাই আনিব, সেইটো কাৰণে আমি মানে আগতে আত্মসন্মান কৰিছো। ভয় লাগিছে। নাম কি ক'লে? ৰশিদুল ইছলাম। ৰশিদুল ইছলাম আগতে জড়িত আছিলে? আগতে আছিলে। জেল চেল খাটিছে নাই? আগত নাই খাটা, নাই খাটা, নাই খাটা। কাম দাম বেছি হোৱা নাই, 2-3 বছৰমান হৈছে। সেইটো কাৰণে চেলেণ্ডাৰ কৰিছো। সেইটো কাৰণে ছাৰৰ কথা শুনি ভয় লাগিছে। এইটো কাৰণে মানে আমি লিংক আছে বুলি ক'লে যাৰে লিংক আছে জোৰ পোৱা হ'লে উঠাই আনিব, সেইটো কাৰণে আমি মানে আগতে আত্মসন্মান কৰিছো। ভয় লাগিছে, যি কৰিছো ভুল কৰিছো, তাতো পাপ পাপ মুক্তি হ'ব লাগিব না, সেইটো কাৰণে আমি আহি পেলাই হাজিৰ হৈছো। পাপ মোচনৰ কাৰণে আহিছো, যি কৰিছো কৰিছো আৰু নকৰো বুলি। ছাৰে মানে আগতে কামত জড়িত আছিলো। এই সোণৰ কিবা এইটো কামত জড়িত আছিলো। আপোনাৰ নাম কি ক'লে? আইনুল হক। নাম কি ক'লে? ৰশিদুল ইছলাম। ৰশিদুল ইছলাম আগতে জড়িত আছিলে? আগতে আছিলে। জেল চেল খাটিছে নাই? আগত নাই খাটা, নাই খাটা, নাই। কাম দাম বেছি হোৱা নাই, 2-3 বছৰমান হৈছে। সেইটো কাৰণে ছাৰৰ কথা শুনি ভয় লাগিছে। এইটো কাৰণে মানে আমি লিংক আছে বুলি ক'লে যাৰে লিংক আছে জোৰ পোৱা হ'লে উঠাই আনিব, সেইটো কাৰণে আমি মানে আগতে আত্মসন্মান কৰিছো। ভয় লাগিছে, যি কৰিছো ভুল কৰিছো, তাতো পাপ পাপ মুক্তি হ'ব লাগিব না, সেইটো কাৰণে আমি আহি পেলাই হাজিৰ হৈছো। পাপ মোচনৰ কাৰণে আহিছো, যি কৰিছো কৰিছো আৰু নকৰো বুলি। জেল খাবলৈ খাজো নে? জেল খাজো, খাজো, জেল খাটিবলৈ খাজো। যিয়ে দিয়ে ছাৰ, যিয়ে হাকি দিয়ে আৰু যিয়ে কৰে আৰু আমাৰ। চাহাবুল ইছলাম। চাহাবুল ইছলাম চাণ্ডা কৰিব? হয়, চাণ্ডা কৰিব। কি কামত জড়িত আছিল? এইবিলাক কামতে জড়িত আছিলোঁ আগত। নকল ফোন নে টকা? নকল ফোন না টকা? ভোট। এতিয়া ছাৰে মানে আগতে কামত জড়িত আছিলোঁ। কি কি কাম, কি কামত জড়িত আছিলে? খোলা খুলি কওক। এই সোণৰ কিবা এইটো কামত জড়িত আছিলোঁ। এতিয়া চাণ্ডা কৰিব? এতিয়া চাণ্ডা কৰিব। হয়, আপোনাৰ নাম কি ক'লে? আইনুল হক। নাম কি ক'লে? ৰশিদুল ইছলাম। ৰশিদুল ইছলাম আগতে জড়িত আছিলে? আগতে আছিলে। জেল চেল খাটিছে নাই? আগত নাই খাটা, নাই খাটা, নাই। কাম দাম বেছি হোৱা নাই, 2-3 বছৰমান হৈছে। সেইটো কাৰণে ছাৰৰ কথা শুনি ভয় লাগিছে। এইটো কাৰণে মানে আমি লিংক আছে বুলি ক'লে যাৰে লিংক আছে জোৰ পোৱা হ'লে উঠাই আনিব, সেইটো কাৰণে আমি মানে আগতে আত্মসন্মান কৰিছো। ভয় লাগিছে, যি কৰিছো ভুল কৰিছো, তাতো পাপ পাপ মুক্তি হ'ব লাগিব না, সেইটো কাৰণে আমি আহি পেলাই হাজিৰ হৈছো। পাপ মোচনৰ কাৰণে আহিছো, যি কৰিছো কৰিছো আৰু নকৰো বুলি। জেল খাবলৈ খাজো নে? জেল খাজো, খাজো, জেল খাটিবলৈ। যিয়ে দিয়ে ছাৰ, যিয়ে হাকি দিয়ে আৰু যিয়ে কৰে আৰু আমাৰ। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।